আজি আমি ৰাইজক আৰু কেনেকৈ সহায় কৰিব পাৰোঁ তাৰ বিষয়ে পুংখানুপুংখ আলোচনা হয়। প্ৰথম আমি এটা সিদ্ধান্ত লৈছোঁ যে আপোনালোকে ভিজুৱেলত দেখিছে যে বহুত গাড়ী মটৰচাইকেল চাৰিচকীয়া দুচকীয়া বাহনৰ মানুহৰ অপৰ্যাপ্ত ক্ষতি হৈছে। অহা 5 তাৰিখে আমি ইঞ্চুৰেঞ্চ কোম্পানীসমূহৰ লগত কালি যেনেকৈ আমি বেংকৰ লগত মিটিং কৰিলোঁ 5 তাৰিখে আমি ইঞ্চুৰেঞ্চ কোম্পানীসমূহৰ লগত মিটিং কৰিম যাতে যাৰ গাড়ী মটৰ স্কুটাৰ মটৰচাইকেল ক্ষতিগ্ৰস্ত হৈছে যাৰ ইঞ্চুৰেঞ্চ আছে তেওঁলোকক যাতে ইঞ্চুৰেঞ্চ দিয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ কৃপণালী বা গাফিলতি কৰা নহয় সেই দিশটোক সন্মুখত ৰাখি অহা 5 তাৰিখে আমি ইঞ্চুৰেঞ্চ কোম্পানী বোথ প্ৰাইভেট এণ্ড গভৰ্ণমেণ্ট ইঞ্চুৰেঞ্চ কোম্পানীসমূহৰ লগত আমি এখন বৈঠক কৰিম আৰু আমি উপযুক্ত সিদ্ধান্ত গ্ৰহণ কৰিম যাতে গাড়ী মটৰ আৰু বিভিন্ন সামগ্ৰী ইঞ্চুৰেঞ্চ থাকে। কাৰোবাৰ গৰু ম'হ ইঞ্চুৰেঞ্চ আছে, মানুহৰ এক্সিডেণ্ট ইঞ্চুৰেঞ্চো আছে। গতিকে এক্সিডেণ্ট অকল যে গাড়ী মটৰ সীমাবদ্ধ তেনেকুৱা নহয় আৰু বিভিন্ন ইঞ্চুৰেঞ্চ থাকে। সেইকাৰণে আমি শিৱসাগৰ চৰাইদেউ গোলাঘাট আৰু যোৰহাট জিলাৰ ইঞ্চুৰেঞ্চ ক্লেইমবিলাক তেওঁলোকে যাতে নিজেই সংগ্ৰহ কৰে আৰু ততাতৈয়াকৈ ইয়াক নিষ্পত্তি কৰে তাৰ কাৰণে আমি ব্যৱস্থা ল'বৰ কাৰণে সিদ্ধান্ত কৰিছোঁ আৰু 5 তাৰিখে এই বিষয়ে আমাৰ বৈঠক হ'ব আৰু লগে লগে আমি সিদ্ধান্ত আমি ল'ব পাৰিম। যোৱাকালি আপোনালোকে দেখিছে যে আমি বেংকসমূহৰ ক্ষেত্ৰত আমি মৰেটৰিয়াম দিছোঁ 6 মাহৰ বাবে আৰু লোনটো ৰিএডজাষ্ট এবছৰ 2 বছৰ লোনক ঘূৰাই দিয়া যিটো সীমা তাকো আমি বৃদ্ধি কৰি দিছোঁ যাতে লোনৰ ইনষ্টলমেণ্টবিলাকৰ ক্ষেত্ৰতো আমাৰ ক্ষতিগ্ৰস্ত পৰিয়ালসকলে সকাহ পাব পাৰে। এতিয়া আমি বেংকৰ লগতে বিত্তীয় সংস্থা বেংক এটা বেলেগ NBFC নন বেংকিং ফাইনেন্সিয়েল কোম্পানীবিলাক বেলেগ। চ' 5 তাৰিখে আমি NBFCসমূহৰ লগতো মিটিং কৰিম যাতে বেংকৰ ক্ষেত্ৰত আমি যি সকাহ দিব পাৰিছোঁ সেইটো যাতে নন বেংকিং ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনৰ পৰা যিসকলে লোন লৈছে তাতো সকাহ পায়। বিশেষকৈ আমাৰ নিবনুৱা যুৱকসকলে ট্ৰাক বা গাড়ী যিটো ব্যৱসায় কৰে মেক্সিমাম লোন তেওঁলোকে বেংকৰ পৰা নলয়, তেওঁলোকে NBFCৰ পৰা লয়। সেইকাৰণে আমি NBFCৰ লগতো 5 তাৰিখে মিটিং কৰিম যাতে তেখেতসকলক আমি সহায় দিব পাৰোঁ। আমি যিটো 15,000 টকাৰ সাহায্য ঘোষণা কৰিছিলোঁ মই ভাবোঁ যে আজি বা কালি আমাৰ এছেছমেণ্ট কমপ্লিট হৈ যাব। তাৰ গোটেই শিক্ষকসকলে লাগি আছে এছেছমেণ্টটো কৰাৰ ক্ষেত্ৰত আৰু আমি ভাবোঁ 2 বা 3 তাৰিখে এই ধন আমি প্ৰেৰণ কৰিব পৰা অৱস্থাত আহিমগৈ। অহা কালি ইউনিফৰ্মসমূহ ডিষ্ট্ৰিবিউশ্যনৰ কাৰণে ৰিডিষ্ট্ৰিবিউশ্যনৰ কাৰণে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা প্ৰায় 8 কোটি টকা আমি সমগ্ৰ শিক্ষা অভিযানক দিম আৰু তেওঁলোকে পুঁজিখিনি তৎকালীনভাৱে স্কুল মেনেজিং কমিটিলৈকে হস্তান্তৰ কৰিব। গতিকে ইউনিফৰ্মৰ সমস্যাটো সমাধান হৈ যাব। টেক্সটবুক যোৱাকালিৰ পৰা পঠোৱা আৰম্ভ হৈছে আৰু ষ্টুডেণ্টসকলৰো কোন ক্ষতিগ্ৰস্ত ষ্টুডেণ্টসকলৰো ডেটা লোৱাৰ যিটো কাম যাতে আমি 1,000, 3,000, 5,000 পৰ্যন্ত সহায় কৰিব পাৰোঁ বুক গ্ৰাণ্ট তাৰো এছেছমেণ্ট ইতিমধ্যে এডুকেশ্যন ডিপাৰ্টমেণ্টে আৰম্ভ কৰিছে। ফাইনেলি আজি আৰু কালি আমি আমাৰ জিলা কৰ্তৃপক্ষ আৰু ষ্টেট গভৰ্ণমেণ্টৰ ৰেভিনিউ ডিপাৰ্টমেণ্টৰ মাজত আমি এটা সামঞ্জস্য কৰি 7 তাৰিখৰ পৰা আমি পাৰ্মানেণ্ট ডেমেজ এছেছমেণ্ট আমি যিটো কৰিব লাগে তাৰ কামত আমি হাত দিম যে পাৰ্মানেণ্ট ডেমেজ এছেছমেণ্ট কাৰ ঘৰ কিমান ক্ষতি হ'ল, সিভিয়াৰলি ডেমেজ, পাৰ্মানেণ্টলি ডেমেজ, মাইনৰ ডেমেজ, এই গোটেই কামটো আমি এটা মিছন মুডত যাতে বহুত দিন নাথাকে
10 বা 15 দিনত আমি গোটেইটো শেষ কৰিব পাৰোঁ তাৰ কাৰণে আমি অহা 7 তাৰিখৰ পৰা এই অভিযানটো আমি লঞ্চ কৰিম তাৰ আগতে ময়ো শিৱসাগৰ আৰু চৰাইদেউ জিলাত গৈ আহিম যাতে এই অভিযানটো আমি ম্যাক্সিমাম 15 ডেজৰ ভিতৰত আমি শেষ কৰিব পাৰোঁ আৰু আগষ্ট মাহৰ ভিতৰতে যাৰ যি ড্যামেজ হৈছে কাৰোবাৰ গৰু ছাগলীৰ ড্যামেজ কাৰোবাৰ ঘৰৰ ড্যামেজ কাৰোবাৰ তাঁতশালৰ ড্যামেজ এজ পাৰ নৰ্মছ যাতে আমি পুঁজি উইদিন আগষ্ট মাহৰ ভিতৰতে আমি দিব পাৰোঁ তাৰ কাৰণে ড্যামেজ এছেছমেণ্টৰ কামটো আমি 7 তাৰিখৰ পৰা মিছন মুডত আমি কৰিব খুজিছোঁ শিৱসাগৰ জিলাত প্ৰায় 550খন স্কুল এই গোটেই ঘটনাৰ পৰা ক্ষতিগ্ৰস্ত হৈছে চৰাইদেউ জিলাতো কেইবাখনো স্কুল ক্ষতিগ্ৰস্ত হৈছে আৰু বোকা বহুত সোমাই গৈছে বিদ্যালয়বিলাকক ড্যামেজ ৰিপেয়াৰিং বা বোকাসমূহ গুচোৱাৰ বাবে আমি 2 লাখৰ পৰা 3 লাখ টকা তেওঁলোকক আগবঢ়াম আজি তাৰ এছেছমেণ্ট চলি আছে মই ভাবোঁ যে 5-6 তাৰিখৰ ভিতৰত আমি বিদ্যালয়সমূহলৈকে 2-3 লাখ টকা আমি পঠাব পাৰিম যাতে বোকা আদি সাফা কৰি ল'ব পাৰে আমাৰ টাৰ্গেট আছে যে 9 তাৰিখৰ পৰা যাতে আমি স্কুলখিনি খুলিব পাৰোঁ তাৰ আগতে আমি বিদ্যালয়সমূহলৈকেও পুঁজি বিতৰণ কৰিম তাৰো প্ৰক্ৰিয়া এডুকেশ্যন ডিপাৰ্টমেণ্টে আজিৰ পৰা কৰিব ৰেভিনিউ নৰ্মছ মতে আৰু যিবিলাক নৰ্মছত নপৰে সেইবিলাক আমি ৰাজ্য চৰকাৰৰ পৰা দি দিম যাতে আমি 9 তাৰিখৰ পৰা স্কুলখিনি সাফ-সুফ কৰি 9ৰ পৰা শিৱসাগৰ চৰাইদেউত আমি বিদ্যালয় বা মহাবিদ্যালয়সমূহ আমি আৰম্ভ কৰিব পাৰোঁ ৰিলিফ সামগ্ৰী যথেষ্ট গৈ আছে মই ভাবোঁ যে বৰ্তমানলৈকে আমি প্ৰায় 23,730 কুইণ্টল চাউল আমি পঠিয়াইছোঁ 4,541 কুইণ্টল দালি মিঠাতেল 1,18,110 লিটাৰ টাৰ্পলিন 48,557 অৰ্থাৎ যিমানখিনি মানুহক প্ৰয়োজনীয় সিমানখিনি আমি ইতিমধ্যে দিব পাৰিছোঁ আৰু এতিয়া সকলোৱে ৰিলিফ পাইছে বা ৰিলিফ নোপোৱাৰ এতিয়া অভিযোগ নাই ৰাইজ এনজিঅ'ৰ ফালৰ পৰাও বহুতখিনি ৰিলিফ দিয়া হৈছে আমি কাম কৰি গৈ আছোঁ আৰু আজিৰ পৰা আমাৰ মন্ত্ৰীসকলেও নিজৰ নিজৰ বিভাগৰ ড্যামেজ এছেছমেণ্ট কৰিবৰ কাৰণে যাব 7 তাৰিখৰ পৰা মানুহৰ বা পৰিয়ালৰ জীৱ-জন্তুৰ ক্ষয়ক্ষতি ড্যামেজ হোৱাৰ পিছত 1 ছেপ্টেম্বৰৰ পৰা আমি ৰাস্তা ঘাট মথাউৰি এই ড্যামেজবিলাকলৈকে আমি যাম য'ত নেকি আমাক যথেষ্ট পুঁজি লাগিব গতিকে সেইটো আমি নেক্সট ফেজত প্ৰথমতে পৰিয়ালসমূহক ঘৰলৈকে পঠাই দিব পাৰিলে ইনফ্ৰাষ্ট্ৰাকচাৰ ড্যামেজৰ বিষয়ে আমি নেক্সট ষ্টেজত আগষ্ট মাহটো পাৰ হৈ যোৱাৰ পিছত ছেপ্টেম্বৰত আমি অনুমোদন দিয়াৰ কাৰণে যত্ন কৰিম কাৰণ তেতিয়া নতুনকৈ পানী অহাৰ সম্ভাৱনা নাথাকিব আৰু যাতে ৰাস্তা ঘাট বনালেও যাতে টকা পইচাৰ ক্ষতি নহয় সেই দিশৰ পৰা লক্ষ্য কৰি আমি শিৱসাগৰ চৰাইদেউ জিলাৰ বাবে দুটা ভাল পেকেজ আমি কৰিম যাতে ৰাস্তা ঘাট আমি ভাল কৰি আগতকৈ ভাল কৰি আমি বনাব পাৰোঁ গতিকে বানপানীৰ ওপৰত এইখিনি আজি সম্যক আলোচনা আছিল কেবিনেটত আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে কৰিব Sir, many political parties and student organizations are demanding the presence of Honorable Prime Minister Narendra Modi ji. You see, these are questions to be debated. Yesterday, governor has gone. Many people are criticizing now that DCs will remain busy with the governor. So, whether you need high-profile visit at this point of time, PM is helping us by banking moratorium. PM is sending money. PM is empowering me to do whatever I want to announce. He has empowered me to do. So we are already in constant touch with the Prime Minister and Home Minister. So their personal visit at this time, whether it will help the relief measure, that is the question. But otherwise, normally what I feel, even I have not gone for their last 7-8 days. If I go, I will be accompanied by 20 to 25 vehicles. Then people criticize thereafter.
Even some student organization are giving warning, you come here but don't come with escort pilot. So those things are also there. So you have to decide whether you need his presence at this time or you need his support. So far as support is concerned, we are getting it. But whether his visit will somehow help us at this moment, Dibrugarh, Sibsagar, Saraidew, that is to be seen and decided. And I don't have any comment on this because I think that he has empowered state government enough. We are working very systematically, solidly. Assam has seen many floods, but people can distinguish the relief operation this time with the relief operation of earlier years. So we are doing it systematically one by one. Sir, could you please highlight this in English? So, প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ শিৱসাগৰ চৰাইদেউ ভ্ৰমণত জিলা প্ৰশাসনসমূহ 3 দিন আগৰ পৰা ব্যস্ত হৈ যাব লাগিব। ই ৰিলিফ মেজাৰত আমাক সহায় কৰিবনে আমাক অসুবিধা কৰিব? প্ৰধানমন্ত্ৰী ডাঙৰীয়া মোৰ লগত কনষ্টেণ্ট টাচত আছে, বেংকৰ ঋণ ৰেহাইৰ পৰা, ইঞ্চুৰেঞ্চৰ পৰা মই যিমানবোৰ ঘোষণা কৰিছোঁ, প্ৰধানমন্ত্ৰীয়ে সাহস নিদিলেতো মই একোৱে কৰিব নোৱাৰোঁ। গতিকে তেখেতে গোটেইখিনি মোক এম্পাৱাৰ কৰি আছে যে তুমি কৰি গৈ থাকা। এণ্ড এট ৰাইট মোমেণ্ট হি উইল টেক এ কল, তেওঁ কেতিয়া আহিব লাগে কেতিয়া আহিব নালাগে তেওঁ নিজে কল ল'ব আৰু অসমক তেখেতে কেতিয়াও বিপদত পৰিব নিদিয়ে, সেইখিনি বিশ্বাস অসমৰ মানুহে ৰখা উচিত। মই আজিৰ দিনটোত পলিটিকেল ক'ব খোজা নাই, কিন্তু এটাই খালি ক'ম যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ পৰা আমি অফুৰন্ত সহায় পাই আছোঁ আৰু ক'তো ক্ৰুটি হোৱা নাই। যদি ক্ৰুটি হ'লহেঁতেন এতিয়াই মোক ৰাস্তা ঘাট বনাবৰ কাৰণে 1000 কোটি টকা লাগিব। তো প্ৰধানমন্ত্ৰীৰ সাহসেতেতো মই কৈ আছোঁ যে মই এইবিলাক এছেছমেণ্ট কৰি আমি কাম আৰম্ভ কৰিম বুলি। Sir, could you please highlight today's cabinet decision very briefly? I have already spoken. We will give a release. You can take it. Sir, regarding the damage and assessment you are talking about, so can you just repeat it only that? You see, damage is of 3 counts. One, the loss to the family, loss to the persons. So that damage assessment is continuing, and by tomorrow evening we'll get a complete idea how many families has been affected severely. Number 2, damage to the public infrastructure. Number 3, the long-term damage in terms of roads and bridges in the embankment, etc. So multiple assessment is going on, and I am of the view that by tomorrow a preliminary views will emerge. From 7th, we are going house to house to see the damage caused by the flood to each and every houses. So I am going to Saraidew, Sibsagar within next 2-3 days to launch that assessment so that nobody is deprived. And finally, we have to assess the loss for the of bigger public infrastructure like school embankment. So state government is doing everything, and we are being empowered by Government of India. On 5th, I'll have a meeting with the insurance company so that all insurance claim can be disposed easily. So yesterday I had a meeting with banks. Everybody has agreed for 6-month moratorium on repayment of loan. And on 5th again we will have a discussion with NBFCs so that non-banking financial institute also extend moratorium. So multi-pronged work is being taken up. काम हो रहा है सारे एंगल से और हम लोग करते रहेंगे। Sir, এটা কথা